আজি চোৱা, আজি আমি এইটো পেৰাগ্ৰাফটো পঢ়িম আৰু তোমালোকে মোৰ লগত পঢ়ি যাবা, ঠিক আছে? এইটো কি আছে? বৰ্গীয় যত হস্ৰ ইকাৰ, বৰ্গীয় যত কি যোগ হৈছে? হস্ৰ ইকাৰ। বৰ্গীয় যত হস্ৰ ইকাৰে জি, কত আকাৰে কা, জিকা। বৰ্গীয় যত হস্ৰ ইকাৰে জি, কত আকাৰে কা, জিকা। এ বত হস্ৰ ইকাৰে বি, দন্ত ঠ এবিধ। পট আকাৰে পা, প্ৰথম চ। লত হস্ৰ ইকাৰে লি, পাচলি। জিকা এবিধ পাচলি। প্ৰথম চত হস্ৰ ইকাৰে চি, মূৰ্ধন্য ঠত হস্ৰ ইকাৰে ঠি, চিটি। প্ৰথম চত হস্ৰ ইকাৰে চি, মূৰ্ধন্য ঠত হস্ৰ ইকাৰে ঠি, চিঠি। লত হস্ৰ ইকাৰে লি, খটাকাৰে খা, লিখা। চিঠি লিখা। প্ৰথম চত হস্ৰ ইকাৰে চি, মূৰ্ধন্য ঠত হস্ৰ ইকাৰে ঠি, দন্ত ত চিঠিত। দন্ত তত আকাৰে তা, ৰত হস্ৰ ইকাৰে ৰি, খ তাৰিখ। দন্ত নত হস্ৰ ইকাৰে নি, বৰ্গীয় জ ৰ নিজৰ। দন্ত নত আকাৰে না, ম নাম। মূৰ্ধন্য ঠত হস্ৰ ইকাৰে ঠি, ক দন্ত নত আকাৰে না, ঠিকনা। লত হস্ৰ ইকাৰে লি, খত হস্ৰ ইকাৰে খি, বত আকাৰে বা, লিখিবা। চিঠিত তাৰিখ, নিজৰ নাম, ঠিকনা লিখিবা। অ দন্ত তত হস্ৰ ইকাৰে টি, দন্ত ঠত হস্ৰ ইকাৰে ঠি, অতিথি। আ হত হস্ৰ ইকাৰে হিব, আহিব, অতিথি আহিব। মত আকাৰে মা, ব বৰ্গীয় যত আকাৰে যা, ৰ বজাৰৰ। প ৰত আকাৰে ৰা, পৰা। দন্ত নত আকাৰে না, ৰত হস্ৰ ইকাৰে ৰি, কল নাৰিকল। আ দন্ত নত হস্ৰ ইকাৰে নি, বতাকাৰে বা, আনিবা। মা বজাৰৰ পৰা নাৰিকল আনিবা। দন্ত নত আকাৰে না, ৰত হস্ৰ ইকাৰে ৰি, কল নাৰিকল। দন্ত দত হস্ৰ ইকাৰে দি, পট হস্ৰ ইকাৰে পি, মূৰ্ধন্য ঠত আকাৰে থা, পিঠা। ভট আকাৰে ভা, বৰ্গীয় যত হস্ৰ ইকাৰে জি, বতাকাৰে বা, ভাজিবা। নাৰিকল দি পিঠা ভাজিবা। অ দন্ত তত হস্ৰ ইকাৰে টি, দন্ত ঠত হস্ৰ ইকাৰে ঠিক, অতিথিক। দন্ত নত আকাৰে না, ৰত হস্ৰ ইকাৰে ৰি, কল ৰ নাৰিকলৰ। পট হস্ৰ ইকাৰে পি, মূৰ্ধন্য ঠত আকাৰ, পিঠা। দন্ত দত হস্ৰ ইকাৰে দি, বতাকাৰে বা, দিবা। অতিথিক নাৰিকলৰ পিঠা দিবা। প থৰিয়ৰত আকাৰে ৰা, তালিব্যহত আকাৰ। লত হস্ৰ ইকাৰে লি, ৰ পঢ়াশালীৰ। দন্ত নত হস্ৰ ইকাৰে নি, অন্তস্থ ইয়ম নিয়ম। মত আকাৰে মা, দন্ত নত হস্ৰ ইকাৰে নি, মানি। প্ৰথম চ লত হস্ৰ ইকাৰে লি, বতাকাৰে বা, চলিবা। পৰাশালীৰ নিয়ম মানি চলিবা। দন্ত নত হস্ৰ ইকাৰে নি, বৰ্গীয় জৰ নিজৰ। পতাকাৰে পা, মূৰ্ধন্য ঠ পাঠ। ম দন্ত ন মন। দন্ত দত হস্ৰ ইকাৰে দি, লত হস্ৰ ইকাৰে লি, খত আকাৰে খা, লিখা। হাইফেন প থৰিৰত আকাৰ, পঢ়া। ক ৰত হস্ৰ ইকাৰে ৰি, বতাকাৰে বা, কৰিবা। নিজৰ পাঠ মন দি লিখা পঢ়া কৰিবা। তালিব্যহত হস্ৰ ইকাৰে সি, ক্ষয় কৰ শিক্ষকৰ। ক দন্ত ঠত আকাৰে থা, দন্ত ত কথাত। ম দন্ত ন মন। দন্ত দত হস্ৰ ইকাৰে দি, বতাকাৰে বা, শিক্ষকৰ কথাত মন দিবা। আ বৰ্গীয় চ ৰত হস্ৰ ইকাৰে ৰি, আজৰি। দন্ত স ম অন্তস্থ ঞ দন্তত্ব সময়ত। বতাকাৰে বা দন্তত্ব ৰত হস্ৰ ইকাৰে ৰি, বাতৰি। কত আকাৰে কা, ক দন্তত্ব কাকত। প থৰিৰ হস্ৰ ইকাৰ, বতাকাৰে বা, পঢ়িবা। বতাকাৰে বা ৰত হস্ৰ ইকাৰে ৰি, মূৰ্ধন্য ষত আকাৰ ৰ বাৰিষাৰ। ব দন্তত্ব ৰত বতৰত।
द्वितीय सत् आकार सा दंड तत् हस्रकार टी साठी ल ग दंड तगत रटाकार राख सत् हस्रकार खी बटाकार बा राखीबा दंड नट हस्रकार निम पट आकार पा दंड निम पात दंड तत् हस्रकार टी दंड तत् आकार तीता जिका एविध पाचलि चिठी लिखा चिठी तारीख निजर नाम ठिकना लिखिबा अतिथि आहिबो मा बजारर परा नारिकल आनिबा नारिकल दि पिठा भाजिबा अतिथिक नारिकलर पिठा दिबा पराहालिर नियम मानि चलिबा निजर पाठ मन दि लिखा पढ़ा करिबा शिक्षकर कथात मन दिबा आजरी समयत बातरी काकत पढ़िबा बारिखार बतरत साथी लगत राखिबा निमपात तिता।